এতিয়া আমি খেল এটা খেলিম, শব্দৰ খেল। তোমালোকৰ প্ৰথম লেছন আছিলে অল থিং ব্ৰাইট এণ্ড বিউটিফুল। তাৰ পৰাই মই 13টা শব্দ লিখি দিছো, দুই ঠাইতে লিখিছো, চোৱা দুটা ঠাইত লিখিছো, এ এটা বি এটা। এ গ্ৰুপ মোৰ সোঁফালে থকা দলটো, বি গ্ৰুপ বাওঁফালে থকা। মই এটা শব্দ কৈ যাম, দুটা দলৰ পৰাই এজন এজন আহিবা, ইয়াত আহি সেই শব্দটো গোল কৰিব লাগে। যোনে প্ৰথমে কৰিব তাৰ এক পইণ্ট হ'ব, ঠিক আছে? আমাৰ ৰূপজ্যোতি গ্ৰুপ এ ৰ পৰা আৰু পিউৰিকা গ্ৰুপ বিৰ পৰা। এতিয়া তোমালোকৰ শব্দ হৈছে লিটিল। অঁ, হাত চাপৰি দি দিয়া, ৰূপজ্যোতি জিকিলে, গ্ৰুপ এ এক পইণ্ট। ৰাহুল গ্ৰুপ বিৰ পৰা চান্দিনী, তোমালোকৰ শব্দ হৈছে টাইনি। টাইনি বিচৰা, ক'ত আছে টাইনি? অঁ, হাত কৰি দিয়া। দুইজনে কৰিলে, কিন্তু ৰাহুলে প্ৰথমে কৰিলে। এতিয়া তোমালোকৰ শব্দটো হ'ল চিংস, চিংস, চিংস। গ্ৰেট, গ্ৰেট, ফাষ্ট বিকি, ফাষ্ট চাপৰি দি দিয়া, দুইজনে শুদ্ধ কৰিছে। ফাষ্ট বিকি, গ্ৰুপ এ আৰু এক পইণ্ট পালে। গ্ৰুপ এ পইণ্ট হৈ গ'ল 4, গ্ৰুপ বি ভালকে খেলা, এতিয়া 0 হৈ আছে। কিন্তু তোমালোকৰ শব্দটো হৈছে উইংস, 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 ভালকে চাই লোৱা, উইংস। কৌশিকৰটো শুদ্ধ হৈছে, তিলমায়া ৱাইজ হয় সেইটো, ডাব্লিউ আই এছ চি, উইংস, ডাব্লিউ আই এন ডি এছ। হাত চাপৰি দিয়া। তোমালোকৰ শব্দ হৈছে চিং, চিংস। কোনে ফাৰ্ষ্ট কৰিলে? দুইজনৰে শুদ্ধ হৈছে, হাত চাপৰি দি দিয়া, কিন্তু জানকী ফাৰ্ষ্ট। শব্দটো হৈছে গড, গড। অনিতা শাহ জিকি। তোমালোকৰ শব্দ হৈছে বিউটিফুল, বিউটিফুল। এই ইমান সময় লগাইছা। অঁ, হাত চাপৰি দি দিয়া, অনিতাই ফাষ্ট কৰিলে। ভাল লাগিলে? কালি আকৌ চাই আহিবা, কালি আকৌ ভালকে খেলিম, ঠিক আছে?